संभव ना है दोस्तों, इसलिए मुझे बहुत जल्दी जल्दी पहुँचना पड़ेगा। ये तो अपना लोग है, ये बोतल तो मेरे पास पूरी मैंने की तो ये तो लॉन्ग ड्राइव कोई पैसे नहीं। मैं आज ही प्रथम पालू दे और भले लगे পিছত এটা গার্লফ্রেন্ড গার্লফ্রেন্ড হলেও ভাল হয়েছিল, কিন্তু বর্তমানে এতিয়া নাই। বাৰু ফিৰ মিলতে হে স্লো। এতিয়া আহি পালো ক'ত এইটো নাজানো, এতিয়া গাড়ী এটা পাৰো আৰু বতৰটো ইমান ঠাণ্ডা কৰি দিছে। আহা কি মজা, সম্ভাবনা হয় দোস্ত, ইসলে মুঝে বহুত জলদি জলদি পৌঁছনা পড়েগা। যেহেতু আপনাদের এই বতরটো কেতিয়াবা ঘুরি মানে কি কয় এইটো লং ড্রাইভ, লং ড্রাইভত গৈ পাইছে নি। মই আজি প্রথম পালো দে আর ভালে লাগিছে। পিছত এটা গার্লফ্রেন্ড গার্লফ্রেন্ড হলেও ভাল হয়েছিল, কিন্তু বর্তমানে এতিয়া নাই। বাৰু যাওঁগে মই আকৌ আপোনালোকৰ ওচৰত সোনকালে আহিম। হেল্ল' ফ্ৰেণ্ডছ, আজি ওলাই আহিলোঁ ঘৰৰ পৰা। মাইকটো আনিবলৈ মই পাহৰি গ'লোঁ, ভুল গৈ ইয়াত কিয় কৰে, অলপ জলদি জলদি আহিছোঁ। তামাম ফালিছে দেই, তামাম ফালিছে। ঠিক আছে, বেগটো কেৰি কৰি লওঁ, চাওঁ যি হ'ব দেখা যাব ন। চলো
ভিডিও বনাই আছো। কিবা হলে মানে মোৰে ফল্ট থাকিব, পিছে আৰু এটা গাড়ী আহিছে, শ্ল' কৰি দিওঁ বাৰু।